Guinness World Records at Onkoloi Ansol Bakiloi Gorob Korhiya Nai Kankha Bihua Bihotik Chodi Kaon Raise Hombodhona Chonaise Anfale Ako Kunu Kunu Thai Tokar Babe He Bihut Onkho Grohon Koribole Jabuli Ekankha Bihua Bohut Bihoti Nis Ansolote Homalosonar Honmukhin Hobologia Hoise হৰু হাজাই বিহুৰ আছিলে বিশ্ব অবিলে প্ৰধানমন্ত্ৰীৰ সন্মুখত বিহু নাছিলে 11000ৰ অধিক লোকে ৰাজ্যৰ আন প্ৰান্তৰ বিহুৱা বিহুৱতীসকলৰ লগতে এই বিশেষ মুহূৰ্তটোত অংশগ্ৰহণ কৰিলে তীৰ্থনগৰী হাজুৰ অভয়পুৰ গাঁৱৰ 14 গৰাকীকৈ বিহুৱা বিহুৱতীয়ে নিজৰ ঘৰলৈ ঘূৰি যোৱাৰ পিছত গাঁৱৰ উন্নয়ন সমিতিয়ে এই আটাইকেইগৰাকীকে জনালে সম্বৰ্ধনা বহুত ভাল লাগিছে তাত পাৰ্টিচিপেট কৰিব পাই সঁচাকে নিজকে বহুত প্ৰাউড ফিল কৰোঁ ইমান ধুনীয়া নাচনীৰ মাজত নাচিব পাই সঁচাকে বহুত ভাল লাগিছে আৰু অসমৰ নাম এতিয়া গোটেই বিশ্বই গম পায় সেইটো বহুত প্ৰাউড ফিল কৰিব লগা কথা ইমান ডাঙৰ অনুষ্ঠানত যে আমি ভাগ ল'ব পাৰিছোঁ আমাৰ বিহুটো যে বিশ্ব দৰবাৰত লৈ গৈছে তাৰ কাৰণে আমি বহুতেই গৌৰৱান্বিত নিজক লৈ চবকে লৈ খুবেই আনন্দিত হৈছোঁ এইখিনি সুযোগ যে আমাক আমি যে পাইছোঁ এইখিনি সুযোগ সেইখিনিয়ে আৰু খুব ভাল লাগিলে এনে দৃশ্য ৰাজ্যৰ আন বহু প্ৰান্ততে দেখা গৈছে প্ৰধানমন্ত্ৰীৰ সন্মুখত নাচিবলৈ পোৱাটো এক গৌৰৱৰ বিষয় বুলি মন্তব্য কৰিছে যোৰহাটৰ এইগৰাকী বিহুৱাই ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ সন্মুখত আমি বিহু প্ৰদৰ্শন কৰিবলৈ পাই আমি অত্যন্ত সুখী হৈছোঁ অসমৰ আমাৰ বিহু যে আমি প্ৰধানমন্ত্ৰীৰ আগত দাঙি ধৰিব পাৰিছোঁ 11304গৰাকী বিহুৱা বিহুৱতীৰ সৈতে গতিকে আমি বহুত সুখী পিছে ইয়াৰ মাজতেই টকাৰ লোভত একাংশ বিহুৱাই সৰু সজাইত নাচিবলৈ যোৱা বুলি অপপ্ৰচাৰ শুনি মৰ্মাহত হৈ পৰিছে এইসকল বিহুৱা বিহুৱতী তেওঁলোকে সম্পূৰ্ণ নিজ ইচ্ছাৰে এই বিহুত ভাগ লোৱা বুলি ৰাজহুৱাকৈ ঘোষণা কৰিলে ইয়াৰ লগতে টকা যে সৰ্বোচ্চ নহয় তাৰেই প্ৰমাণ দি চৰকাৰে ঘোষণা কৰা 25,000 টকা আৰ্থিকভাৱে পিছপৰা ছাত্ৰ ছাত্ৰীক প্ৰয়োজনীয় কিতাপ কিনি সাহায্য আগবঢ়োৱাৰ সিদ্ধান্ত লৈছে যোৰহাটৰ কেইবাগৰাকীও বিহুৱা যুৱক যুৱতীয়ে সেই মাননীৰ পৰা মই যিহেতু ময়ো এগৰাকী দৰিদ্ৰ ঘৰৰ ছোৱালী মোৰ পঢ়াৰ ক্ষেত্ৰত বহুত অসুবিধা মই পাই আহিছোঁ আৰু সেইবাবে মই চিন্তা কৰিলোঁ যে আমাৰ দৰে 10জনেও যদি তেনেকৈ চিন্তা কৰে তেনেকৈ গোটেই অসমখনত যেতিয়া ল'ৰা ছোৱালীখিনি ওলাই আহিব 25,000 টকা পাই যিয়ে খৰচ নহওক তেওঁলোকে দিছে দিলে আমাৰ বহুতখিনি সকাহ হ'ব লাগিলে চৰকাৰী পইচা হওক যিয়ে নহওক বহুতখিনি সুবিধা পাব সেইকাৰণে মই প্ৰতিজনকে বিহুৱা বিহুৱতীক তালৈ যোৱা অনুৰোধ জনাইছোঁ আপোনালোকো আগবাঢ়ি আহক দুখীয়া ল'ৰা ছোৱালীখিনিক অকণমান সহায় আগবঢ়াওক সততে উচ্ছৃংখল বুলি অভিযোগ উত্থাপন হৈ অহা নৱপ্ৰজন্মৰ এনে মানসিকতা আৰু দৃষ্টান্ত দেখি উৎসাহিত হৈ পৰিছে অন্যান্যসকলো হাজোৰ পৰা ধীৰাজ দাস আৰু যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট